নমস্কার, এই মুহূর্তত আহি পৰিছে ৰাজ্যবাসীৰ বাবে কেইবাটাও বিগ ব্ৰেকিং নিউজ। আজিৰ 5 মিনিটৰ ভিডিঅটোৰ যোগেদি বহুকেইটা গুৰুত্বপূৰ্ণ খবৰ যুগুত হৈছে আৰু নিতৌ এনেকুৱা ধৰণৰ খবৰসমূহ পাই থাকিবলৈ হলে চেনেলটো ছাবস্ক্রাইব কৰি ভিডিঅটোত এটাকৈ লাইক কৰি আমাক উৎসাহিত কৰিবলৈ নাপাহৰিব। বন্ধুসকল, আজিৰ প্ৰথমটো খবৰে হৈছে এটা ডাঙৰ খবৰ, অসমৰ আকাশত পুনৰ কা আন্দোলনৰ উকমুকনি। কাইলৈ নেচৰ আন্দোলন, জি পি সিঙে ক'লে আকৌ কা আন্দোলন হোৱাটো বিচৰা নাই। আজি উত্তৰ পূব ছাত্ৰসন্থাকে ধৰি আছুৱে সমগ্ৰ উত্তৰ পূৰ্বতে কা বাতিল কৰাৰ লগতে সীমা চিল কৰাকে ধৰি বিভিন্ন দাবীত আন্দোলনৰ কাৰ্যসূচী গ্ৰহণ কৰিব। ছাত্ৰ নেতা সমজ্জ্বল কুমাৰ ভট্টাচাৰ্যই এই সন্দৰ্ভত কয় যে সম্পূৰ্ণ গণতান্ত্ৰিক প্ৰক্ৰিয়াৰে এই আন্দোলন কাৰ্যসূচী ৰূপায়ণ কৰা হ'ব। তেওঁ অসমৰ ৰাইজে কা মনা নাই বুলি উল্লেখ কৰি অসম আৰু উত্তৰ পূৰ্বাঞ্চলে অবৈধ বাংলাদেশী বুজা নলয় বুলি প্ৰকাশ কৰে। ইফালে বি টি আৰ চৰকাৰৰ এক অনুষ্ঠানত অংশ লোৱা বিশেষ আৰক্ষী সঞ্চালক প্ৰধান জে পি সিঙে কয় যে আকৌ কা আন্দোলন হোৱাটো বিচৰা নাই, এতিয়া উন্নয়নৰ সময়। জি পি সিঙে কয় আলফাৰ 4খন পতাকা চোৱাতকৈ 55 লাখ জাতীয় পতাকা চোৱাটো দৰকাৰ। ইয়ে স্পষ্ট কৰে অসমৰ জনতাই কি বিচাৰে। এতিয়াৰ সময় হৈছে উন্নয়নৰ সময়, আমি ৰাজ্যখনক বহু আগুৱাই নিব লাগে। যোৱাবাৰৰ আন্দোলনৰ সময়ত অসমত যিটো ঘটি গ'ল সেয়া আপোনালোক সকলোৱে দেখিছে, সেইটো আকৌ হোৱাটো বিচৰা নাই। আমি শান্তিপূৰ্ণভাৱে সকলোৱে মিলি ৰাজ্যৰ উন্নয়নৰ কাম কৰিব লাগে আৰু আমাৰ ৰাজ্যৰ উন্নয়নৰ বাবে কাম কৰিব লাগে, আকৌ কা আন্দোলন হোৱাটো বিচৰা নাই বুলি মন্তব্য কৰিছে। 2 নম্বৰ খবৰটি হৈছে আছুৰ কা আন্দোলনক ইটিকিং অখিল গগৈৰ মানুহ শুই নিহ পালি দিয়াৰ সময়ত আছু সাৰ পাইছে। আছুৱে পুনৰ আৰম্ভ কৰা কা আন্দোলনক কটাক্ষ বিধায়ক অখিল গগৈৰ, শ্বহীদ ন্যায়সত কৰা আন্দোলনৰ পৰা একো প্ৰভাৱ নপৰে, শ্বহীদ ন্যায়সত পতা নিজৰ অফিচত পতা সেইবোৰৰ প্ৰভাৱ জনগণৰ ওপৰত নপৰে। যি সময়ত গোটেই অসমৰ মানুহ ওলাই আহিছিল সেই সময়ত খেলপথাৰত ভৰাই দিলে আন্দোলন, ৰাজপথৰ পৰা আন্দোলন নি খেলপথাৰ পোৱালে, এতিয়া মানুহ শুই নিহ পালি দিলে, এতিয়া আকৌ কৈছে আমাৰ কাৰ্যালয়লৈ আহা আমি আন্দোলন কৰোঁ। আছুৱে এইবাৰ এইবোৰ কথা আন্দোলন আন্দোলন নহয়, আন্দোলন কৰিবলৈ হ'লে আমি সকলো একগোট হ'ব লাগিব, অখিল গগৈৰ মন্তব্য। নহ'লে 1,90,00,000 হিন্দু বাংলাদেশী অহাৰ পথ মুকলি হ'ব বুলি মন্তব্য কৰিছে। দৰ্শকসকল, 5 নম্বৰ খবৰটি হৈছে এটা ডাঙৰ খবৰ, পৰীক্ষাৰ্থীৰ বাবে 30,000 চাকৰিৰ 30টা নিয়ম। এই মুহূৰ্তত আহি পৰিছে এটা গুৰুত্বপূৰ্ণ খবৰ, এডমিট কাৰ্ড অবিহনে পৰীক্ষাৰ্থী সোমাব নোৱাৰিব পৰীক্ষা হলত। হিমন্ত বিশ্ব শৰ্মা চৰকাৰৰ 30,000 চাকৰিৰ 30টাকৈ নিয়ম। প্ৰথমটো নিয়ম হৈছে এডমিট কাৰ্ড অবিহনে পৰীক্ষাৰ্থী সোমাব নোৱাৰিব পৰীক্ষা হলত। 2 নম্বৰতে পৰীক্ষাৰ পৰিদৰ্শকক দেখুৱাব লাগিব ফটো, সম্বলিত পৰিচয় পত্ৰ আৰু এডমিট কাৰ্ড। তাৰপাছতে এডমিট কাৰ্ডত থকা ফটো আৰু চেহেৰা মিলিব লাগিব। প্ৰতিগৰাকী পাৰ্টীয়ে চৰকাৰী কৰ্তৃপক্ষই জাৰি কৰা পৰিচয় পত্ৰ লগত আনিব লাগিব। পৰীক্ষা চলি থকা সময়ত কোনো প্ৰাৰ্থী প্ৰস্থান অথবা প্ৰৱেশ কৰিব নোৱাৰিব। পৰীক্ষাৰ্থীয়ে পৰীক্ষা হললৈ নিব নোৱাৰিব কিতাপ, কাগজ, মোবাইল ফোন, কেলকুলেটৰ অথবা কোনো ইলেক্ট্ৰনিক সামগ্ৰী। কেৱল কলম, পেঞ্চিল, পৰিচয় পত্ৰ, এ টি এম কাৰ্ডহে লগত ৰাখিব পাৰিব। স্মাৰ্ট ঘড়ীও পিন্ধি যাব নোৱাৰিব কোনো পৰীক্ষাৰ্থীয়ে। প্ৰতিগৰাকী প্ৰাৰ্থীয়ে উত্তৰ বহীত নিজৰ নাম ৰোল নং স্পষ্টকৈ লিখিব লাগিব। অ' এম আৰ চিটত স্পষ্টভাৱে শুদ্ধ উত্তৰত ৰাউণ্ড চিহ্ন সম্পূৰ্ণভাৱে পূৰণ কৰিব লাগিব। কোনো পৰীক্ষাৰ্থীয়ে উত্তৰ বহীত ষ্টেপল পিন ভাঁজ কৰিব নোৱাৰিব। বাৰে বাৰে ঘঁহি দিয়া টিকমাৰ্ক কৰা আদি প্ৰক্ৰিয়াক ভুল উত্তৰ বুলি বিবেচনা কৰা হ'ব। পৰীক্ষাৰ্থীসকলে পৰীক্ষা হলত দুবাৰকৈ স্বাক্ষৰ কৰিব লাগিব। প্ৰথমতে পৰীক্ষা নিৰীক্ষকৰ সন্মুখত আৰু উত্তৰ বহী জমা কৰাৰ সময়ত একোটাকৈ স্বাক্ষৰ কৰিব লাগিব। পৰীক্ষাৰ্থীসকলক নাম, ফটো সম্বলিত থকা উত্তৰ বহীৰ বাহিৰে কোনো অতিৰিক্ত পৃষ্ঠা দিয়া নহ'ব। 2 ঘণ্টা সময়ৰ ভিতৰত পৰীক্ষাৰ্থীয়ে 100 প্ৰশ্নৰ উত্তৰ সম্পূৰ্ণ কৰিব লাগিব। পৰীক্ষাৰ্থীয়ে উত্তৰ বহীত কেৱল নীলা আৰু কলা চিয়াহীৰ কলম ব্যৱহাৰ কৰিব লাগিব। ভুল উত্তৰৰ বাবে কোনো ধৰণৰ নিগেটিভ মাৰ্কিং নাথাকিব। অসমীয়া, বঙালী, বড়ো, ইংৰাজী আৰু হিন্দী মাধ্যমত থাকিব প্ৰশ্নসমূহ।
পৰীক্ষাৰ্থে নিজৰ মাধ্যম অনুযায়ী সম্পূৰ্ণ কৰিব পাৰিব প্ৰশ্নোত্তৰ। যদি কোনো পৰীক্ষাৰ্থীৰ উত্তৰ বহী বেয়া অথবা চিঙা থাকে তেন্তে আৰম্ভণিতেই নিৰীক্ষকক জনাব লাগিব। উত্তৰ চিহ্নত খালী ৰখা উত্তৰ বহী নহ'ব গ্ৰহণযোগ্য। তৃতীয় বৰ্গৰ পৰীক্ষাৰ্থীসকলৰ পৰীক্ষাৰ সময় পুৱা 10 বজাৰ পৰা 12 বজালৈ, চতুৰ্থ বৰ্গৰ পৰীক্ষাৰ্থীসকলৰ পৰীক্ষাৰ সময় 2 বজাৰ পৰা 4 বজালৈ। পৰীক্ষা আৰম্ভ হোৱাৰ 30 মিনিটৰ আগত পৰীক্ষা কেন্দ্ৰত উপস্থিত হ'ব লাগিব পৰীক্ষাৰ্থী। যদি কোনো পৰীক্ষাৰ্থীয়ে পৰীক্ষাৰ নিয়ম উলংঘা কৰে কৰ্তৃপক্ষৰ নিয়ম অনুযায়ী অযোগ্য ঘোষণা কৰা হ'ব। সকলো পৰীক্ষাৰ্থীক তন্ন তন্নকৈ পৰীক্ষা কৰিব আৰক্ষীয়ে। এডমিট কাৰ্ড অবিহনে পৰীক্ষাৰ্থী সোমাব নোৱাৰিব পৰীক্ষা হলত। দৰ্শকসকল, 6 নম্বৰ খবৰটি হৈছে এটা ডাঙৰ খবৰ। নামাজৰ সময়তে মছজিদত ভয়ংকৰ বিস্ফোৰণ, 20 জন নিহত। নামাজৰ সময়তে মছজিদত ভয়ংকৰ বিস্ফোৰণ, থিতাতে 20 জনকৈ লোকৰ মৃত্যু, 50ৰো অধিক লোক আঘাতপ্ৰাপ্ত বিস্ফোৰণত। কাবুলত সংঘটিত হৈছে ভয়ংকৰ বোমা বিস্ফোৰণৰ ঘটনা। কাবুলৰ খেৰখানাত সংঘটিত হৈছে এই ঘটনা। নামাজৰ সময়তে মছজিদত ভয়ংকৰ বিস্ফোৰণ সংঘটিত হৈছে, তিতাতে 20 জনকৈ লোকৰ মৃত্যু ঘটিছে, 50ৰো অধিক লোক আঘাতপ্ৰাপ্ত বিস্ফোৰণত। কাবুলত সংঘটিত হৈছে ভয়ংকৰ বোমা বিস্ফোৰণৰ ঘটনা। কাবুলৰ খেৰখানাত সংঘটিত হৈছে এই ঘটনা। দৰ্শকসকল, 7 নম্বৰ খবৰটি হৈছে এটা গুৰুত্বপূৰ্ণ খবৰ। পুৱাৰে পৰা ৰাতিলৈ সকলোতে GST, বিস্কুট চেম্পুৰ পৰা কাপোৰলৈ সকলোতে GST। অখিল গগৈৰ প্ৰতিক্ৰিয়া, দেশৰ প্ৰত্যেকজন নাগৰিক এতিয়া অভাৱত, সমাজৰ সৰ্বস্তৰৰ প্ৰতিগৰাকী নাগৰিকৰ অৱস্থা বেয়া, স্বাধীনতাৰ 75 বছৰ সময়ত সকলোৰে অৱস্থা বেয়া, কালিৰ দিনটোত অসমত 3 জন লোকে আত্মহত্যা কৰিছে। হাতত GST-ৰ বেনাৰ লৈ বিধায়ক অখিল গগৈয়ে কয় যে এই মন্তব্য। বিধানসভাৰ অধিৱেশন উপলক্ষে দিছপুৰৰ পৰাই বিধায়ক অখিল গগৈয়ে এই মন্তব্য কৰে। তেওঁ লগতে কয় পুৱাৰে পৰা ৰাতিলৈ সকলোতে GST, বিস্কুট চেম্পুৰ পৰা কাপোৰলৈ সকলোতে GST, মধ্যবিত্তৰ জীৱন আগতকৈ বহুত বেয়া, দেশৰ অৰ্থনীতি ভাঙি ছিঙি নিঃশেষ হৈছে, মই কোৱা প্ৰতিটো কথা টিভিত নোলাই, মন্ত্ৰী পীযুষ হাজৰিকাই চেনেলৰ মালিকক ফোন কৰি অখিলৰ মন্তব্য বন্ধ কৰিবলৈ ক'ব। উল্লেখ্য যে ৰাইজৰ দলৰ সভাপতি অখিল গগৈৰ সমান্তৰালভাৱে আজি কৃষক মুক্তি সংগ্ৰাম সমিতিয়ে গুৱাহাটীত মূল্যবৃদ্ধিৰ প্ৰসংগত প্ৰতিবাদ সাব্যস্ত কৰে। খবৰটি হৈছে ভাৰতক হিন্দু ৰাষ্ট্ৰ নিৰ্মাণৰ পৰিকল্পনা BJP RSSৰ। ভাৰতক হিন্দু ৰাষ্ট্ৰ নিৰ্মাণৰ পৰিকল্পনা BJP আৰু RSSৰ। BJP RSSে ভাৰতক বনাব হিন্দু ৰাষ্ট্ৰ। চৰকাৰৰ বিৰুদ্ধে সৰব বিধায়ক অখিল গগৈ। অসমীয়া জাতীয়তাবাদ নাইকিয়া কৰিব BJPয়ে। অসমীয়া জাতীয়তাবাদ নাইকিয়া কৰিব BJPয়ে। ধৰ্মীয় জাতীয়তাবাদ প্ৰতিষ্ঠা কৰিব BJP RSSে। দেশ অতি সংকটত, দেশৰ অৱস্থা যি খুবেই বেয়া, দেশৰ অৱস্থাৰ কথা ক'লে জেললৈ পঠিয়াই চৰকাৰে। ভাৰতক হিন্দু ৰাষ্ট্ৰ নিৰ্মাণৰ পৰিকল্পনা BJP আৰু RSSৰ, এইবুলি অখিল গগৈয়ে মন্তব্য প্ৰকাশ কৰিছে। খবৰটি হৈছে এটা গুৰুত্বপূৰ্ণ খবৰ। 21 আৰু 28 আগষ্টত নাথাকিব ইণ্টাৰনেট সেৱা, ৰাজ্য চৰকাৰৰ SOP, নতুন SOP ফৰ এক্সামিনেশ্যন। 26,000 চৰকাৰী চাকৰিৰ পৰীক্ষাক লৈ চৰকাৰৰ নতুন SOP। 26,000 চৰকাৰী চাকৰিৰ বাবে ৰাজ্য চৰকাৰে অনুষ্ঠিত কৰিবলগীয়া পৰীক্ষাক লৈ জাৰি কৰিছে SOP। এই নিৰ্দেশনা মতে পৰীক্ষা অনুষ্ঠিত হৈ থকা সময়ত জিলাকেইখনত বন্ধ থাকিব ইণ্টাৰনেট সেৱা। ইয়াৰ লগতে কোনো পৰীক্ষাৰ্থীয়ে মোবাইল ফোন নিব নোৱাৰিব। বিশেষভাৱে সক্ষম প্ৰাৰ্থীৰ বাবে সকলো সুবিধা থাকিব। সকলো গেজেটেড অফিচাৰক নিয়োগ কৰা হ'ব। প্ৰতিটো পৰীক্ষা কেন্দ্ৰত থাকিব শীৰ্ষ আৰক্ষী বিষয়া। কিবা খেলিমেলি হ'লে দায়বদ্ধ হ'ব জিলাৰ উপায়ুক্ত। সম্পূৰ্ণ মেধাৰ ভিত্তিত নিযুক্তি দিয়াৰ বাবে ৰাজ্য চৰকাৰে এই ব্যৱস্থা গ্ৰহণ কৰা বুলি উল্লেখ কৰা হৈছে। এনে ব্যৱস্থাৰ দ্বাৰা চৰকাৰৰ ওপৰত নিবনুৱাসকলৰ আস্থা অটুট থাকিব বুলি প্ৰকাশ কৰা হৈছে। উল্লেখ্য যে 21 আৰু 28 আগষ্টত 26,000 চৰকাৰী চাকৰিৰ বাবে চৰকাৰে ৰাজ্যৰ কেইবাখনো জিলাত পৰীক্ষা অনুষ্ঠিত কৰিব। খবৰটি হৈছে কলিয়াবৰৰ 1 নং সৰিয়হবাৰীত বন্যহস্তীৰ আক্ৰমণত নিহত এজন। জখলাবন্ধাটো বন্যহস্তীৰ উপদ্ৰৱ। কলিয়াবৰত অব্যাহত বন্যহস্তীৰ ত্ৰাস।
মঙ্গলবাৰে নিশা কলিয়াবুৰৰ এক নং সৰিয়াবাৰীত বনৰীয়া হাতীৰ আক্ৰমণত নিহত এজন নিহত লোকজনৰ নাম উপেন কলিতা বুলি জানিব পৰা গৈছে। নিশা লোকজনৰ বাসগৃহ চৌহদত থকা কঁঠাল গছৰ পৰা কঁঠাল খাই আছিল এটা বন্য হস্তীয়ে। নিশা হাতীৰ উপদ্ৰৱত অঞ্চলটো হুলস্থুলীয়া পৰিৱেশ সৃষ্টি হোৱাত লোকজন আন্ধাৰত বাহিৰলৈ ওলাই অহাৰ সময়তে আক্ৰমণ কৰে বনৰীয়া হাতীটোৱে। ফলত থিতাতে নিহত হয় উপেন কলিতা নামৰ 50 বছৰীয়া লোকজন। দীৰ্ঘদিন ধৰি অঞ্চলটোত প্ৰায় বনৰীয়া হাতীয়ে উপদ্ৰৱ চলাই অহাৰ পিছতো বন বিভাগৰ নীৰৱ ভূমিকাৰ অভিযোগ উত্থাপন কৰি ক্ষোভ উজাৰে স্থানীয় ৰাইজে। আনহাতে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ পৰা 37 নং ৰাষ্ট্ৰীয় পথ অতিক্ৰম কৰি খাদ্যৰ সন্ধানত ওলাই অহা এটা বনৰীয়া হাতীয়ে বিগত 4-5 দিন ধৰি জখলা বন্ধাৰ বৰহোলা অঞ্চলত ধান খেতি খাই নষ্ট কৰি ৰাইজৰ মাজত ত্ৰাসৰ সৃষ্টি কৰিছে। পৰৱৰ্তী সময়ত জখলা বন্ধা বনখণ্ডৰ বনকৰ্মীৰ দলে হাতীটোক কাজিৰঙালৈ খেদি পঠিয়াবলৈ সক্ষম হয়।